another bloody flyover. এইখন গেমনে বনাইছে গরম গরম আমি কোত গৈ আছো মন তো উগুল থুগুল হৈছে নে আপোনাৰ কেনেকুৱা অনুভৱ হৈছে ভাল লাগিছে কিন্তু এতিয়া বহুত গৰম লাগিছে এতিয়া গৰম লাগিছে সাংবাদিকে সুধা দি দিছো নহয় হয়নে সাংবাদিকে যে প্ৰশ্ন সুধে কেনেকুৱা এটা প্ৰশ্ন সুধিছো নহয় সাংবাদিকটো ময়ে এইটো হয় আহিব ৰেলগাড়ী ৰেলগাড়ী গাই থাকাচোন এই ইংরাজিত যে এখন কথা আছে প্রভাব এটা আছে নহয় ট্রেভেলিং হোপফুলি ইজ বেটার দেন এ রাইড ট্রেভেলিং হোপফুলি ইজ বেটার দেন এ রাইড সেখানে মনটো আমার উগুল থুগুল হয়ে আছে এই আহি পালো কি আহি পালো টি গার্ডেন টি গার্ডেন টি গার্ডেন আহি পালো রাস্তাত পাইছো আমি মাজতে লিজাই লাজ করি আছে লিজাই লাজ করে আছে নামিলো নামি টি গার্ডেন এই এই পাতে দিয়ে সা খোয়া এই এই বুঝা যে পাত এই পাতে দিয়ে সা খোয়া হয় না এই পাতে দিয়ে সা হয় আমার ক্যামেরাম্যান আর পূজা আর কি আছে দেখুন সিনেমা জো জিতা ওই সিকন্দর পহলা নচা পহলা কুমা কিমান ডাঙর বেগত কিবা কিবি খুচা দি আছে কিবা বিচাৰিছে লিপষ্টিক নেকি শ্ৰীকৃষ্ণ তাতে ৰখি আছে সেইটোৱে সাৰথি হয় শ্ৰীকৃষ্ণ তাতেই ৰখি আছে সেইখন ৰথখন ৰথখনতে যাম কি ধুনীয়া চাহ বাগান টি গাৰ্ডেন লোৱাৰ আছামত টি গাৰ্ডেন নাই বুলি ক'ব নেকি কোনোবাই নামনিত এই প্ৰকাণ্ড টি গাৰ্ডেন গৈ থাকোঁ আমি তেতিয়াহ'লে আগলৈকে আৰু আছে বহুত কিবা কিবি আছে পানীয়ে পানী পাম তেতিয়া আগলৈকে যাওঁ কুকুৰে পোহৰা দি আছে এতিয়া ইয়াতে বাঘ ওলাব নেকি বাঘ এইটো কি নদী হয় তুলসী নদী তুলসী বর্মা সেইখন পাহাৰখন কি পাহাৰ তুলসী নদী জংঘলৰ মাজে মাজে গৈ আছো আমি ঘোৰ জংঘল পালত আইও গলো হয় এতিয়া তুলসী নদীত পৰিলো হয় ধুমকে
ফ্রেন্ডস নো আছে তুমি যাবা না ও সাবা তুলসী নদীত পড়িমে মই আগত গৈ কেনে কৰি আছো দিয়া ৰবা না तुलसी नदी जाती थी रंग कला माजे माजे जाते बहु निकी आरु के जन मन मानु है ये से लोगों लोग ये रंग कला माजे माजे लोगों लोग अमी अमी लोगों लोग हो इसे आ लाए लाए हाँ जोता भिजिले एको नाय जोता भिजिबे मोर जोता भिजि गैछे मोर जोता भिजि गैछे मानु न पड़ीबा खाली जोता भिजिब दिया जोता उकाई जाबो जंगलर माझे माझे आमी गई आसो आमी आहिसो एक्चुअली চান্দুবি ঠিক নহয় চান্দুবিৰ পৰা আৰু 9 কিলোমিটাৰমান আহিব লাগে তাৰপিছতো আকৌ 1.5-2 কিলোমিটাৰমান ৱাকিং ডিষ্টেঞ্চ আছে 1.5-2 কিলোমিটাৰমান ৱাকিং ডিষ্টেঞ্চ এইটো ৰাণীকুমাৰ ৱাটাৰফলছলৈকে আহি আছোঁ এইটো মিৰ্জাৰ পৰা প্ৰায় 40 কিলোমিটাৰ হয় আমি যিহেতু গুৱাহাটী দিছপুৰৰ পৰা আহিছোঁ দিছপুৰৰ পৰা 90-90 কিলোমিটাৰমান ডিষ্টেঞ্চ হয় এইটো আহক সকলোকে ভিডিওটো চাই থাকক সাউণ্ড পাই আহি আছিলোঁ এই শব্দ পাই আহি আছিলোঁ এই শব্দ ইয়াৰ পৰা হয়তো ষ্টাৰ্ট হৈছে এডভেঞ্চাৰ প্লেচ এইয়া আগত আছে আগত এয়া হয়তো পূজা সে হাই হ্যালো পাহাৰৰ ওপৰত আহি আহি মাথা ঘূৰাই মাছ উপায় নাই ইয়াতে বহি দিম মই সন্ধিয়া হল এতিয়া যাবলৈ হল খানা
মানে দুঠাইত যাব লাগে না এইবিলাক বস্তু এঠাইত দুটা প্রোগ্রাম থাকে জঙ্গলের মাজতে খানা খাই গল পিকনিকে হয়েছে আর এজনী টোপনি ধরেছে কি জানি এজনীয়ে শুয়ে গেছে টোপনি গাড়িতে শুয়ে গেছে কেমেরা মান নুঠে।